ওম হৰিয়াম বোলে কেৰাপাই ঘৰত আজি পাতিছে সকাম বোলে নাদুকুমি মাতিছে, জিতেনবুক মাতিছে, পখিলীকো মাতিছে, শেৱালীকো মাতিছে, বন্তিকো মাতিছে, ৰমেনকো মাতিছে, জিতেনকো মাতিছে, প্ৰভাকো মাতিছে, সকলো মাতিছে, ঘৈণীয়েকৰ ফালৰ পৰা 124 জন আৰু আমাৰ গাঁৱৰ ৰাইজৰ জ্ঞাতিয়ে চিয়াতিয়ে গোটেই 4000 মানুহ গোট খাইছে। ইয়াতে কি দি শোচকা কবি আছে সম্পূৰ্ণ বাৰী ঢাপৰা ধনেশ্বৰ ঘৰত ঢুকা চেনিকল হাঁহিয়ে মগত ঢুকা সম্পূৰ্ণ জাহাজী কল আনি আপোনাৰ চনত আনি কাঁহ গোট কাটি মুখাইছে, গোটেই আগুৰি কাটি দিছে, নহওক গোটেইটো লৈ ফুৰিছে, তাতে সম্পূৰ্ণ মগুমাছ মাৰিছে, মাৰপিটি মগু আৰু ৰঞ্জু বিটা ইটানজলি ব্যৱসায় সিহঁতি কলপাত চলপাত কাটিছে, ৰমেন জিতেন পপুল প্ৰভাত সিহঁতি তামোল চামোল গুচাই মেলি গোটেই জান্তি অথল দুডাল কুঁহিয়াৰ দাই পেলাই গোটেই চুটি কৰি পেলাইছে, আগৰ লোটা কাবগৰ ঢাৰি কাবগৰ ঢকুৱাই দিয়ে কৰ্মভাগ কৰাইছে, ৰমেনৰ ঘৰত দুটা জাতিমাহ আৰু 3টামান ভুলুকা মাহ আজি ভিতৰতে দেখা যুগলি নাই, গতিকে ৰভা কেইটামান দিছে বিটি সৈন্য বিহুমাই বুঢ়া হাতত 3 কিছিলামান থৈ গৈছে, তাতে আজি নিয়নৰ টেঞ্চাটো আহি দিছে, বগাহ কোলাহ কাপোৰ কেইখনমানো আছে, তাতে ঔষধ খোৱা বহীত খোৱা সকলো বস্তু ফিচিলি দিছে, গাখীৰে মহে গোটেই গুড়ে গোটা গোটেইখন গোটাইছে, 36টা গুড়ৰ 37টা জলপান অপাৰেশ্যনত কৃপা কৰা হৈছে, এক কথা চাউলো গোটাইছে, চাউল কথাৰ কাৰণে সম্পূৰ্ণ চনৰ চকুৰ গেলা কথা মাছ আৰু আপোনাৰ চনৰ একদম ৰকমীয়া বিলাহী গদগদীয়া জোল আপোনালোকৰ ফুলকবি ৰুণীৰে এখন গদগদীয়া ভাজি আপোনাৰ চনত সময়ত যিঘৰ গৃহস্থ 7টা 8টা 1ঘৰ 7-3লৈকে বুজায় বিহুত যেনেকৈ তিল মিলি বোলে গেক গেনে সদায় মিলি থাকক আৰু এতিয়া যেনেকৈ নামতি পাতি কৰি দি সেৱা কৰিছে ভৱিষ্যত কৃপা কৰিবলৈ গোবিন্দৰ চনত এৰিয়ে জীয়াই থাকিবলৈ তেওঁলোকে শক্তি কৰি ভক্তি প্ৰকাশ কৰক, মনৰ বাঞ্ছাখিনি মূৰ্ণ কৰক, ভগৱন্তৰ চনৰ কৰক, এটোপোলা টোপোলা ঘৰলৈ লওক, এটোপোলা টোপোলা খাই পেলাওক আৰু যি পাইছে ল'ৰাই ছোৱালীয়ে দেখোন কি কি কাকা কাকে ব্যৱহাৰ কৰিছে মৃত্যুয়ে কমা সমস্ত কৰিছে, বমাই দুকৈ জীৱ যাত্ৰা দুজন পাটনা গাইছে, নামতিক পাঠকী ভোজনী সেৱা কৰিছে, আপোনাৰ চনৰ নামতি মহন্তই নাম গাইছে, পাঠকীয়ে সেৱা প্ৰদান কৰা সুধি মহন্ত গোঁসাই সকলোখিনি ইয়াতে গোট খাইছে, গোপাল গোবিন্দ যদি নান ৰাম কৃষ্ণ চন এটা গীত পেটকলি ললু শৰণ, ৰাহি দেৱ নাম উদন এটা গীত পেটকলি ললু শৰণ, কৃষ্ণৰে কিংকৰে মাধৱ অকলে যুগম ঘৰুৱা গীতা এটা গীতা, হৰি ৰাম শ্ৰীৰাম ধনী ৰাম হলি গ্ৰাম দুগ্ৰাম কলৈ নুগল, কৃষ্ণৰে কিংকৰে মাধৱ অকলে মাৰুপতি বুট মই গীতা তিয়াই থৈছে, 2 ঘণ্টা পাছতে টুকিব খোজে, নহৰু গোটেই তাক সিও গুণাইছে, কৃষ্ণ হৰি হৰি ৰণ এটা গীতা সম্পূৰ্ণ পেটকলি বহি আছে, ধুতি নুতি চেলেং কাপোৰ গাত মাৰি আছে, কঁকাল বিষত যাব নোৱাৰিলে গোটেই কেকুং কাকাং কৰে, বা বাই গাখীৰ খাব নোৱাৰে গোটেই গেষ্ট্ৰিকৰ কালি ধৰে, হৰিৰাম শ্ৰীৰাম ধনী ৰাম লিগ ৰাম যোগ ৰাম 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 এটা গীতা সমং গুৰু কৃষ্ণ গুৰু ৰাম কৃষ্ণ ভকতি শংকৰ কৃষ্ণ গুৰু বিৰাণ কৃষ্ণ ভকতি বৰণ, এখনি শৰাই এটা আগবঢ়াই দিছে, ধূপ ধূনা প্ৰাগণ্য সকলো বস্তু সেই ইয়াতে লগাই দিছোঁ, গেক ঘৈণীয়াক দুইটা সেৱা কৰিছে, যেনেকৈ বিহুত বোলে তিল মিলি গেক ঘৈণীয়াক সদায় মিলি এতিয়া কৰ্ম কৰিবলগীয়া হৈছে, তেওঁলোকৰ শক্তি কৰক ভক্তি প্ৰকাশ কৰক, এটা গীতা পলিথিন দিলোঁ ঘৰলৈ লওঁ, আমাৰ ল'ৰা ছোৱালীয়ে গোটেইখন চকুৰি এটা গোট খাইছে, প্ৰেমে প্ৰীতিয়ে গোটেইখন চলিছে, কৃষ্ণই কিংকৰে মাধৱক দিলে, ভাগৱত ঘোষা কীৰ্তন ৰত্ন শ্ৰৱণ কীৰ্তন কৰিছে, যিডাল কুঁহিয়াৰ দীঘলে আছিলে সেইডাল চুটি হৈ পৰিল, যিঘৰ কল আছিলে সম্পূৰ্ণ কটাই আগত পাৰি চুটি সম্পূৰ্ণ, বাকলিটো পেলাই দিলে গৰু ছাগলীয়ে খালে সম্পূৰ্ণ, তাত গৈ পেলাই কোনোবা এটা চিলিত মাৰি পৰে, কৃষ্ণৰ পৰা দুৰ্বিকৃত সমস্ত কৰিলা, এটা গীতা পেটকলি লাইন কৰি সম্পূৰ্ণ, চকুৱা চাউল অৰুজীয়া চাউল 2 অৰুজীয়া চাউল 3 অৰুজীয়া চাউল সম্পূৰ্ণ, বাঁহ বাঁহী গাখীৰ 37টকীয়া গুড় কাক ডোঙা গুড় খাটনি জলপানটো খালা, 3 ঘণ্টা পাছতে উগা মাৰি গলা, হৰি নাম কৃষ্ণ ভকতি বৰীলা কৃষ্ণ ভকতি ৰাঘ লোটা কা ভগত ধৰি হডকুৱা সৈতে ধাৰিং কৰি আনিলা, সেয়া পাই ভনীয়েকো কৈ দিলা বোলে চকুৱা চাউল দিয়ে তুমি এতিয়া এডাকন আনিলা, গোটেই কৃষ্ণ কৰিলা কটাইখন ধৰিলে নৌ সম্পূৰ্ণ এডাকন কাটিবলৈ কলা, কৃষ্ণ কৈ জগদম্বা কুকনকে যুত জন গৃহ নংকৰ জংকৰ ইউটিউব ঘন কলিতা।